2021 চনৰ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়। প্ৰচাৰৰ সময়ত সাধাৰণতে মনত এটাই ইচ্ছা থাকে যে বিজেপি নিৰ্বাচনত জিকিব লাগে। প্ৰচাৰ সভাত কেতিয়াবা কৰিব পৰা কৰিব নোৱাৰা দুয়োটাই প্ৰতিশ্ৰুতি আমি দিওঁ আৰু পিছৰ পাঁচটা বছৰ তেনেকৈ চলি যায়। ৰাইজেও মনত নাৰাখে আৰু আমিও পাহৰি যাওঁ। কেতিয়াবা কিছুমান কথা মনত থাকে, ৰূপায়ণ কৰা যায় আৰু কিছু কথা ৰূপায়ণ নকৰাকৈ থাকি যায়। বহুত ভাবি চিন্তি নহয়, কিন্তু ইলেকশ্যনৰ কোনোবা এখন সভাত মই কৈ পেলালোঁ যে বিজেপি দলৰ যদি চৰকাৰ গঠন হয়, 1,00,000 নিযুক্তি, ৰেগুলাৰ পোষ্টত নিযুক্তি আমি নিবনুৱা যুৱক যুৱতীসকলক দিম। তেতিয়া মই বহুত বেছি হিচাপো কৰা নাছিলোঁ, কিন্তু 1,00,000 নিবনুৱা যুৱক যুৱতীক যদি মাহত 25,000 টকাকৈ দৰমহা পায়, তেতিয়াহ'লে আপোনালোকে ধৰি লওক যে চৰকাৰৰ ওপৰত কিমান অতিৰিক্ত বোজা পৰিব। নিৰ্বাচনৰ পিছত মুখ্যমন্ত্ৰীৰ দায়িত্ব ল'লোঁ, প্ৰতিশ্ৰুতিৰ কথা মনত আছিলে, এক প্ৰকাৰ চিন্তা আহিলে যে 1,00,000 নিযুক্তি আমি দিব পাৰিম বা দিয়াটো চৰকাৰৰ ফাইনেন্সিয়েল দিশৰ পৰা কিমান উচিত হ'ব। চিন্তাবোৰ আৰম্ভ কৰোঁতেই ক'ভিড আহিলে, ক'ভিডৰ লগত মোকাবিলা কৰিবলগীয়া হ'ল। মানুহৰ জীৱন বচোৱাটো প্ৰথম দায়িত্ব আৰু কৰ্তব্য। লাহে লাহে ক'ভিড হাম কাটিলে, মনতে ভাবিলোঁ যে আমি এটা চেষ্টা কৰা ভাল। নিৰ্বাচনৰ সময়ত ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ, ৰাইজে ইমান মৰম আশীৰ্বাদ কৰিলে, 1,00,000 নিযুক্তি নহ'লেও কিছু নিযুক্তি আমি কেনেকৈ দিব পাৰোঁ তাৰ বাবে চিন্তা কৰোঁ। আমি আৰম্ভ কৰিলোঁ, চাওঁতে চাওঁতে এটা সময় আহিল য'ত নেকি আমি 45,000 নিযুক্তি সম্পূৰ্ণ কৰিব পাৰিলোঁ। যেতিয়া 45,000 নিযুক্তি সম্পূৰ্ণ হ'ল, তেতিয়া মনত উৎসাহ দুগুণ বাঢ়িলে যে আমি বাকীখিনি নিযুক্তিও কৰিব পাৰোঁ নেকি। কিন্তু নিযুক্তি কৰিম বুলিলেই কৰা ব্যৱস্থাটো ইমান সহজ নাছিল। আমাৰ অসম চৰকাৰত বহুকেইটা বিভাগ আছে, প্ৰায় 70টাতকৈ অধিক ডাইৰেক্টৰেট আছে, 40টাতকৈ অধিক বিভাগ আছে, আৰু যদি আমি চাকৰিৰ স্কেল অফ পে, কোৱালিফিকেশ্যন আদি যদি আমি হিচাপ কৰিব যাওঁ, প্ৰায় 88 টাইপছ অফ ৰোষ্টাৰ পইণ্টছ আছে। ৰোষ্টাৰ পইণ্টৰ লগত কোনোবা এটা চাকৰিত বিকম লাগে, কোনোবা এটা চাকৰিত বিএছচি লাগে, আকৌ কোনোবা এটা চাকৰিত বিকম উইথ কম্পিউটাৰ ছায়েন্স লাগে, অথচ দৰমহা একেটাই। এই বিভিন্ন যিমানবিলাক ব্যুৰোক্ৰেটিক বা আমাৰ নিয়ম আছে, সেই নিয়মেদি পাৰ কৰি এটা এটাকৈ পৰীক্ষা পাতি নিবনুৱা ল'ৰা ছোৱালীসকলে মাহত এটাকৈ পৰীক্ষা দি দি 1,00,000 আমি কেতিয়া পাৰ কৰিম? প্ৰথম 42-45,000 নিযুক্তিটো আমি অসম আৰক্ষীত কৰিলোঁ, আমি শিক্ষা বিভাগত কৰিলোঁ, য'ত কেৰেক্টাৰটো একে আছিলে। কিন্তু যেতিয়া আন নিযুক্তিবিলাক আমি কৰিব যাওঁ, তেতিয়াহ'লে আমি দেখিলোঁ যে ধৰি লওক ফ্লাড কণ্ট্ৰল ডিপাৰ্টমেণ্টত 2,000 পোষ্ট খালী আছে, কিন্তু এই 2,000 পোষ্ট নিযুক্তি দিয়া ব্যক্তি এজন নহয়, অসমত থকা 67 এক্সিকিউটিভ ইঞ্জিনিয়াৰে তাক নিযুক্তি দিব। আৰু এই পোষ্টবিলাকো পে স্কেল অনুযায়ী বিভিন্ন। আমি মন্থন কৰিলোঁ কি কৰা যায়, বিধানসভালৈ গ'লোঁ। বিধানসভাত আমি এখন আইন প্ৰণয়ন কৰিলোঁ যে আমি এটা ৰিক্ৰুটমেণ্ট কমিশ্যন কৰিম। এপইণ্টিং অথৰিটি যোনেই নহওক কিয়, পে স্কেল যিয়েই নাথাকক কিয়, আমি দুটা ক্লাছিফাই কৰি ল'লোঁ যে গ্ৰেড 3 আৰু গ্ৰেড 4।
শিক্ষা বিভাগৰ নিযুক্তিৰ এটা প্ৰক্ৰিয়া মই শিক্ষামন্ত্ৰী থাকোঁতে ঠিক কৰি আহিছিলোঁ। পুলিচৰ নিযুক্তি প্ৰক্ৰিয়াও আমি এটা পৰ্যায়লৈ লৈ গৈছিলোঁ, কাৰণ তাত দা দৰমহা এপইণ্টিং অথৰিটিত ইমান ভেৰাইটিজ নাছিলে। কিন্তু চৰকাৰৰ আন চাকৰিবিলাক নিযুক্তিৰ সমস্যা সমাধানৰ বাবে ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ বাহিৰে আমি কোনো বিকল্প দেখা নাছিলোঁ। গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ দুটা আমি ৰিক্ৰুইটমেণ্ট কমিশ্যন বিধানসভাত আইনৰ জৰিয়তে বনালোঁ, ৰাজ্যপালৰ অনুমোদন ল'লোঁ। তাৰপিছত আমি ৰিক্ৰুইটমেণ্ট ৰুলছ বনালোঁ, কাৰণ আইন থাকিলেই নহ'ব, আইনৰ বিধি থাকিব লাগিব। ছেবাৰ লগত আলাপ আলোচনা কৰিলোঁ যে প্ৰায় 10-12 লাখ ল'ৰা ছোৱালীয়ে আবেদন কৰিব, আমি আবেদন পত্ৰবিলাক লোৱাৰ ব্যৱস্থা কৰিব পাৰিম নে নাই। তাতকৈও ডাঙৰ কথা, এমপ্লয়মেণ্ট এক্সচেঞ্জত ইমান ল'ৰা ছোৱালীয়ে নাম ভৰ্তি কৰিব পাৰিব নে নাই। নিয়োগ বিনিময় কেন্দ্ৰক আমি সম্পূৰ্ণভাৱে ডিজিটেলাইজ কৰি পেলালোঁ, যাতে ল'ৰা এজনে ৰাতিপুৱা নিয়োগ বিনিময় কেন্দ্ৰত গ'লে 10 মিনিটৰ ভিতৰত যাতে তেওঁৰ নাম এমপ্লয়মেণ্ট এক্সচেঞ্জত সোমাব পাৰে। সেৱাক ডিজিটেলাইজ কৰা হ'ল যাতে 10-12 লাখ এপ্লিকেশ্যন আমি পৰ্টেলত ল'ব পাৰোঁ। পৰ্টেলত লোৱাৰ পিছত পোষ্ট অনুযায়ী আবেদনকাৰীসকলক আমি বিভক্ত কৰিব পাৰোঁ। ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ লগত কেইবাবাৰো মিটিং হ'ল, সিদ্ধান্ত হ'ল যে আমি গ্ৰেড ফ'ৰৰ কাৰণে 2 বেলা একৰ্ডিং টু দ্য পে স্কেল, গ্ৰেড থ্ৰীৰ কাৰণে 2 বেলা, আৰু ড্ৰাইভাৰ বা আনস্কিল য'ত জড়িত তেওঁলোকৰ কাৰণে আন এটা দিনত পৰীক্ষা। পৰীক্ষা পতাৰ সিদ্ধান্ত লোৱা হ'ল। অসমত পৰীক্ষা পাতিলেই প্ৰশ্নকাকত ফাদিল হয়, আচলতে ফাদিল নহয়, কোনোবা এজন ল'ৰা পৰীক্ষা দি থাকে, তেওঁ আধা ঘণ্টাতে উঠি ওলাই গুচি আহে, ওলাই গুচি আহোঁতে লগত পৰীক্ষাৰ প্ৰশ্নকাকতখন মোবাইলতে ফটো তুলি লৈ আহে। সংবাদ মাধ্যমত প্ৰকাশ হয় যে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হ'ল, আচলতে ফাদিল আগদিনাখন গধূলিয়ে নহয়, পৰীক্ষা চলি থাকোঁতে ফাদিল হয়। পৰীক্ষাৰ্থীসকলে পেপাৰখন নাপায়, কিন্তু সংবাদ মাধ্যমে পেপাৰখন পায়। এনেকুৱা প্ৰক্ৰিয়াৰ লগত আমি কেনেকৈ যুঁজ কৰিম? মনত ভাবিলোঁ ইণ্টাৰনেট সেৱা বন্ধ কৰিম। প্ৰতিক্ৰিয়া আহিলে, কোৰ্টত পৰ্যন্ত কেছ গ'ল যে কিয় ইণ্টাৰনেট সেৱা বন্ধ কৰিব। আমি স্পষ্ট সিদ্ধান্ত ল'লোঁ, নহয়, নিবনুৱা যুৱক যুৱতীসকলে বুজিব লাগিব যে পৰীক্ষা স্বচ্ছভাৱে হৈছে। উচ্চ ন্যায়ালয়ে আমাৰ সপক্ষে ৰায় দিলে আৰু এটা সময়ত আমি ৰিটেন টেষ্টসমূহ সুকলমে পাতিব পাৰিলোঁ। আৰু মই অত্যন্ত আনন্দিত যে কোনো এটা পৰীক্ষা হলৰ পৰাই প্ৰশ্নকাকত ফাদিলেই হওক, নকলৰ অভিযোগে হওক, একো অভিযোগে আমাৰ সন্মুখলৈকে নাহিলে। ৰিটেনৰ এটা সময়ত ৰিজাল্ট দিয়া হ'ল, ৰিটেনৰ ৰিজাল্ট দিয়াৰ পিছত প্ৰশ্ন আহিলে যে আমি ইমান ল'ৰা ছোৱালীক অৰেল ইণ্টাৰভিউ কেনেকৈ ল'ম। আমাৰ অফিচাৰসকলৰ লগত কথা পাতিলোঁ, আমি দেখিলোঁ যে আমাক 2 মাহ সময় লাগে, আৰু 2 মাহ সময় যদি আমি 10টাও যদি আমি পৰীক্ষাৰ কাৰণে ইণ্টাৰভিউৰ বোৰ্ড কৰোঁ, 20জনকৈ চৰকাৰী বিষয়াই 2 মাহ কাম কৰিব নোৱাৰিব। আনহাতে কম্পিউটাৰৰ স্কিল পৰীক্ষাও ল'ব লাগিব। সকলোৰে সহযোগিতাত আমি অল্টাৰনেটিভ অফিচাৰসকলক দায়িত্ব দি পৰীক্ষাও ল'লোঁ, অৰেলো কৰিলোঁ আৰু স্কিল টেষ্টসমূহো কৰিলোঁ। তাতো কোনেও আপত্তি নকৰিলে যে নহয়, আমাক অন্যায় কৰা হৈছে, এক ন্যায়ৰ ভিত্তিত, মেধাৰ ভিত্তিত অৰেলত মাৰ্কছ দিয়া হ'ল। ৰিটেন আৰু অৰেলৰ পৰীক্ষাৰ নম্বৰ যোগ কৰি আমি পৰীক্ষাৰ ফলাফল দিলোঁ। পৰীক্ষাৰ ফলাফল দিয়াৰ পিছত টেলিভিশ্যন সংবাদ মাধ্যমত স্পষ্টভাৱে আজি আমি দেখা পাইছোঁ যে কিমানটা দৰিদ্ৰ পৰিয়ালৰ মুখত হাঁহি বিৰিঙিছে। নিম্ন মধ্যবিত্ত দৰিদ্ৰ পৰিয়াল অসমৰ প্ৰতিখন জিলা, কোনোবা কোনোবা গাঁৱত
বিশ পঁচিশ পঞ্চাশজনতকৈ ল'ৰা ছোৱালীয়ে মেধাৰ ভিত্তিত চাকৰি পাইছে। ল'ৰাকেইজন বিজেপিৰ সদস্যও নহয়, ছোৱালীকেইজনী বিজেপিৰ সদস্যাও নহয়, দেউতাক মাকো বিজেপিৰ সদস্য নহয়, সদস্যা নহয়, মাত্ৰ ল'ৰা ছোৱালীকেইটাই পঢ়িছিলে, পঢ়ি চাকৰি পাইছিলে। যোৱা কেইদিনমান আগৰ যদি এ পি এছ চিৰ কলংকিত অধ্যায়বিলাকলৈকে মনত পেলাওঁ বা তাৰ আগৰ গোটেই ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন শিক্ষা বিভাগক বাদ দি সকলোতে আঙুলি উঠিছিলে, আৰু ক'ৰবাত ক'ৰবাত হয়তো সত্যতাও আছিলে। কিন্তু এইবাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণী পৰীক্ষাত কোনেও এটাও প্ৰশ্ন নকৰিলে যে ইয়াত অন্যায় হৈছে, কাৰোবাৰ প্ৰতি পাৰ্চেলিটি কৰা হৈছে। এক লাখ নিযুক্তি ডাঙৰ কথা নহয়, এক লাখ নিযুক্তি হয়তো কোনোবাই কৰিবও পাৰে, কিন্তু এক লাখ নিযুক্তি হ'ব আৰু চৰকাৰখনৰ প্ৰতি এটা আঙুলিও কোনেও নুটুৱাব, অৰ্থাৎ ক'তো কোনেও অভিযোগ নকৰিব যে টকাৰ লেনদেন হোৱা নাই, নেপটিজিম হোৱা নাই, কাকো কোনেও পাৰ্চেলিটি কৰা নাই। এক লাখ নিযুক্তি এটা, এক লাখ নিযুক্তি এটা বিষয়, কিন্তু এক লাখ নিযুক্তিয়ে মেধাৰ ভিত্তিত হোৱাটো সি আৰু তাতকৈ ডাঙৰ বিষয়। চাওঁতে চাওঁতে আজিৰ দিনটো আহি পৰিলে। আজিৰ দিনটোত এই 44,700 ল'ৰা ছোৱালীক আমি নিযুক্তি দিম। আগতে মই কৈ অহাৰ দৰে সমসংখ্যক প্ৰাৰ্থীক আমি আগতেও নিযুক্তি দিলোঁ। প্ৰথম নিযুক্তিটোতো কোনেও প্ৰশ্ন উঠোৱা নাছিল, দ্বিতীয় নিযুক্তিটো কোনেও প্ৰশ্ন উঠোৱা নাই। আৰু দৰিদ্ৰ পৰিয়ালৰ লোক সন্তানসকলৰ মুখত বিৰিঙা হাঁহিৰ আনন্দ আজি প্ৰতিজন অসমবাসীয়ে মৰ্মে মৰ্মে অনুভৱ কৰিছে। সকলোৱে ক'ৰবাত যেন প্ৰাপ্তিৰ আনন্দ অনুভৱ কৰিছে। আনৰ ল'ৰা ছোৱালীৰ ঘৰত চাকৰি হৈছে, কিন্তু আনন্দ আৰু উৎসাহ প্ৰতিজন অসমবাসীৰ ঘৰে ঘৰে হৈছে, প্ৰতিগৰাকী অসমবাসীৰ ঘৰে ঘৰে হৈছে। তেনে এক অভূতপূৰ্ব দিন আজি আমি দেখা পাম। সন্ধিয়া 4 বজাত এই নিযুক্তি প্ৰক্ৰিয়াৰ বা নিযুক্তি পত্ৰ বিতৰণৰ ব্যৱস্থাৰ কাম আমি সম্পূৰ্ণ কৰিম, আৰু 1,00,000 নিযুক্তিৰ বাবে বাকী থকা 12-14,000 নিযুক্তিৰ প্ৰক্ৰিয়াও আমি জুলাই মাহত আৰম্ভ কৰিম। এই বছৰৰ ভিতৰত 1,00,000 পাৰ হৈ যাব। কিন্তু এতিয়া মোৰ মনত বিশ্বাস আছে যে 1,00,000 নিযুক্তিতে আমি থমকি নৰওঁ, নিযুক্তি আৰু হ'ব। কাৰণ মেধাৰ ভিত্তিত নিযুক্তি হোৱাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটোক আমি ধৰি ৰাখিব লাগিব। প্ৰত্যেক বছৰে এনেকুৱা একো একোটা মেগা নিযুক্তি য'ত নেকি অন্ততঃ 20-25-30,000 ল'ৰা ছোৱালীয়ে একেলগে চাকৰি পাওক, তেনেকুৱা চিন্তা মই মোৰ মানসপটত ৰাখি থৈছোঁ। আগলৈও আমাৰ এই যাত্ৰা চলিব, কাৰণ আমি অসমৰ মেধা ল'ৰা ছোৱালীক কৰ্মসংস্থাপন পোৱাটো বিচাৰোঁ। কিন্তু ইয়াৰ লগে লগে পঢ়া শুনাৰ পৰিৱেশৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিসমূহতো আমি লাহে লাহে প্ৰতিযোগিতা কৰিব পাৰিম। কাৰণ বৈদ্যায়তনিক পৰিৱেশ এতিয়া এটা যেতিয়া সমাজত সৃষ্টি হ'ব, সি অকল অসম চৰকাৰৰ চাকৰিতে সীমাবদ্ধ হৈ নাথাকে। আমাৰ ল'ৰা ছোৱালীয়ে আকাশ চুব পাৰিব, আমাৰ ল'ৰা ছোৱালীয়ে নতুন দিগন্তৰ সন্ধান কৰিব পাৰিব। চাকৰি বিচৰা প্ৰাৰ্থীসকলে নিজে এণ্টাৰপ্ৰেনিয়ৰ হ'ব পাৰিব, 10 জনক চাকৰি দিব পাৰিব, আৰু ভাৰতৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাতো উত্তীৰ্ণ হ'ব পাৰিব। অসম চৰকাৰৰ 1,00,000 মেধাৰ ভিত্তিত চাকৰি, ই মাত্ৰ এক পৰিৱৰ্তনৰ নতুন দিনৰ ইংগিত বহন কৰিছে। ইয়াৰ পৰাই শৈক্ষিক যাত্ৰা আৰম্ভ হ'ব, প্ৰতিযোগিতাৰ যাত্ৰা আৰম্ভ হ'ব, মেধাৰ জয় যাত্ৰা আৰম্ভ হ'ব। এই প্ৰতিযোগিতা, মেধা আৰু শিক্ষাৰ জয় যাত্ৰাই আমাৰ জাতিটোক বহু ওপৰলৈ লৈ যাব। আজিৰ দিনটোত তেনে এক আত্মবিশ্বাসেৰে
মোৰ অন্তৰ পৰিপূৰ্ণ হৈ আছে আৰু তেনে এক আত্মবিশ্বাস সন্মুখত ৰাখিয়ে মই আজিৰ এই সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াৰ লগত জড়িত বিশেষকৈ মোৰ লগত আমাৰ অসম চৰকাৰৰ বিষয়া কৰ্মচাৰী আমাৰ লগত জড়িত সকলো যিসকলে এই সমস্ত নিযুক্তিৰ প্ৰক্ৰিয়াটোক পিছৰ ফালৰ পৰা থাকি সমৰ্থন দিলে সকলোকে মই আজিৰ দিনটোত ধন্যবাদ জনাইছোঁ অলপ অসুবিধা হ'ব চৰকাৰ চলোৱাত যেতিয়া প্ৰত্যেক মাহত 400 কোটি টকা অতিৰিক্ত দৰমহাৰ বোজা চৰকাৰৰ মূৰত পৰিব অলপ অলপ অসুবিধাও হ'ব কিন্তু এই অসুবিধাবিলাকৰ বাধা অতিক্ৰম কৰি আমি আমাৰ ৰাজ্যখনক আগুৱাই লৈ যাম আজিৰ এই দিনটোত নিযুক্তি পত্ৰ ল'বলৈ অহা মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু অভিনন্দন জনাইছোঁ প্ৰতিগৰাকী পিতৃ মাতৃক সুযোগ্য সন্তানৰ পিতৃ মাতৃক মই পুনৰ এবাৰ ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ আজিৰ দিনটোৰ এই সমাৱেশ আজিৰ দিনটোৰে আনন্দ আমাৰ জাতীয় জীৱনৰ এক পৰিৱৰ্তন আৰু বিকাশৰ সৌধ নিৰ্মাণ কৰক তাকে কামনা কৰি বহুত বহুত ধন্যবাদ